আমাৰ এটো মানে কি মাছ বুলি কয় পাহৰি থাকিলোঁ, কিনি আনিলোঁ, কাঁইট আছে, এডালে কাঁইট আছে, মাজত মাজেদি আছে আৰু সাগৰীয় মাছ, তাকে আমি ফ্ৰাই কৰি আছোঁ এতিয়া, চাওঁ কেনে লাগে খাই। বিলাহী দি বনাম বাৰু, আমাৰ বেলকনিতে মানে এইটো সৰু চিলিণ্ডাৰ গেছ আছে, মেছত আমি ভাত খাওঁ, কিন্তু আমি মানে কেতিয়াবা কেতিয়াবা পাচলি বনাওঁ, আজি মই মাংস নাখাওঁ সেইকাৰণে। बोलूँगा आप लोग, बोला था ये छोटा सा कढ़ाई है, बड़ा वाला कढ़ाई नहीं, हम हमारा बिल्डिंग का बेलकोनी में खाना बना रहा है, बेलकोनी में, ये बिल्डिंग है ना, ओ इसका बेलकोनी में खाना बना रही है, मतलब हम असल में बिलाई बोलता है इंग्लिश में, इसको क्या बोलता है हिंदी में, इंग्लिश में टोमेटो बोलता है, हिंदी में क्या बोलता है, हिंदी में इसको नहीं तुम्हारे ये फ्राई करके रख दिया है, ये फ्राई करना बाकी है अभी, मैं इसमें बन रहा है चिकन में, लेकिन मैं चिकन नहीं खाता हूँ ना, इसलिए चिकन से मेरे को थोड़ा प्रॉब्लम आता है, मतलब एलर्जी हो गया है, क्या बात है पता नहीं। ठीक है, बढ़िया से खाना बना रहा हूँ, मतलब मछली और टमाटो का बढ़िया से कारी बना रहा हूँ, मिर्ची डाल के बढ़िया से, ये मिर्ची काट के रखा है। ठीक है, নিমখ হালধি এইবিলাক দি দিলোঁ, বেলেগ মছলা একো নিদিলোঁ, জলকীয়া দিছোঁ, নিমখ দিছোঁ, হালধি দিছোঁ, সৰুকেইটা কিন্তু মই মানে গোটা কৰি দিছোঁ, পিঁয়াজ কাটি দিছোঁ, এতিয়া ঠিক আছে বনাই আছোঁ। বিলাহীটো অকণমান মানে চাগে এনেকৈ থাকিলে সিজিব, থাকি দিব লাগিছে, কিন্তু এই টেম্পৰেটো এইটো মানে কি কাৰণে মানে এইবিলাক মানে ভালকৈ ব্যৱস্থা নাই, তো বনাইছোঁ আৰু যেনে তেনে, কিন্তু টেষ্টফুল হওক আশা কৰিছোঁ। কণী চাওক, এয়া চব মানে টেম্পৰেৰী বনাবলৈ কাৰণে আমি মানে এইবিলাক লৈ আহিছোঁ আৰু, মানে বৰ বিশেষ আমাৰ মানে সা সৰঞ্জাম নাই, তথাপিও মানে চেষ্টা কৰিছোঁ, আমিতো খাব লাগিব নহয় জানো, মই আজি মাংস নাখাওঁ, আমাৰ মেছত মাছ মাংস আছে, সেইকাৰণে মানে কি মই মাছ লৈ আহিছোঁ, বঢ়িয়াকৈ বিলাহী দি বনাবলৈ বনাই আছোঁ, বঢ়িয়া হয়নে নাই ক'ব নোৱাৰোঁ, মানে ভাল হয়নে নাই ক'ব নোৱাৰোঁ, বনাই আছোঁ, যি হয় আৰু খাবতো লাগিবই। বিলাহীটো ভালদৰে ভাঙি যাওক, তাৰপৰা অলপ পানী দি দিম, তাৰপৰা উতলিব, উতলাৰ পিছত মাছ দি দিম, ইমান ভাল হয় বেয়া হয় খালেহে গম পাম আৰু। মই আগতে অলপ চলপ বনাওঁ, বনোৱাৰ প্ৰতি মোৰ ইণ্টাৰেষ্টো আছে, কিন্তু মানে বহুত দিন হ'ল বনোৱা নাই, আৰু অলপ বিলাহীটো ভাঙি যাওঁ, তেতিয়া অলপ পানী দি দিম, পানী দিবলৈ হৈছে আৰু, অকণমান লৰাই লওঁ, লৰাই কেনে পানী দিওঁ, পানী দি অলপ উতলাই ধুনীয়া পাত আনিব পাৰিলোঁহেঁতেন, পাহৰি থাকিলোঁ,
মানে আমি বাহিরত ডাল ডোঙা মানুহ চাবতো মানে বটল দিয়ে পানী ঘটি গেছে বাস এতিয়া এইটো পুরো উতলিব দিওঁ 15 মিনিট বা 20 মিনিটসর ভিতর সাগে হয়ে যাব যেতিয়া উতলিব তেতিয়া মাছ দি দিম বঢ়িয়াক উতলি আছে ধনিয়া থাকিলে বেশ ভাল আছিলে এতিয়া মাছটো দি দিওঁ আৰু ওৱান পিচ চেকেণ্ড তিনি পিচ চাৰি পিচ পাঁচ পিচ ইভিডি দশে সাত ওকে ওরা এসে কালকে দিত इसको नीचे आना चाहिए इसको बढ़िया से ढक्कन भी नहीं है क्या करूं मतलब हम लोग कभी कभार ये सब ला के इधर बना के खाते हैं मैस में मतलब बनता ही है ठीक है इसको कम से कम 10-15 मिनट लगेगा प्रयास से ठीक है देखते रहिए हमारा वीडियो देखते रहिए लाइक करिए कमेंट करिए सब्सक्राइब करिए और शेयर करिए साथ ही में हमारा जो बेल आइकन है उसको दबा दीजिए ताकि हमारा जो नया नया वीडियो आएगा आप लोगों के पास तुरंत पहुंच जाएगा ठीक है अपना लोगे हमारा बेल आइकन दबा दीजिए लोगों लाइक कमेंट शेयर আমার চ্যানেলটো সাবস্ক্রাইব করব মই মানে বেলেগ বেলেগ ধরনের ভিডিও বনায় থাকো মোৰ যত যি ভাল লাগে আপোনালোকও ভাল লাগে নহয় জানো বিশেষকৈ মই মানে কি মোৰ বন্ধুসকলৰ সৈতে তেওঁলোকৰ মনৰ কথা পাতিম পাতিবলৈ বিচাৰি আছোঁ মানে কি দুই এজন পাইছোঁ তেওঁলোকে মনৰ কথাটো ব্যক্ত কৰিব নোৱাৰে মানে লাজ কৰে বা সংকোচ কৰে পাতিম নিশ্চয় তেনে মন খোলা মনৰ নহয় জানো যাৰ মনটো খোলা তেওঁৰ সৈতে কথা পাতি বহুত ভাল লাগে মই কিন্তু মন খোলা মানুহ আপুনিও চাগে মন খোলা হয় নহয় বাৰু ঠিক আছে আমাৰ মাছৰ তৰকাৰী এতিয়া আৰু 5 মিনিটছ লাগিব